Breaking news. Changsari AIIMS ot ek oghoton songhotito hoise trucker pra hamogri pori ejon shromikor mrityur khobor. Mrito lokjonor naam hoise Kameshwar Prasad Singh aru teo asil shromik joganiyar asil teo hamogri unload kori thokar somoyte ek oghoton tu songhotito hoy. Punor ebar koisu eta oghoton songhotito hoise AIIMS ot Changsari AIIMS ot eta oghoton songhotito hoise ejon shromikor mrityu hoise aru trucker pra hamogri unload kori thokar somoyte teor অঘটন তো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আমি দেখুৱাইছো এখন বিশেষ ট্ৰাক ট্ৰাকৰ পৰা সামগ্ৰী পৰি শ্ৰমিকজনৰ মৃত্যু হয় মৃত লোকজনৰ নাম হৈছে কামেশ্বৰ প্ৰসাদ সিং সাংসাৰিত এই ঘটনা সংঘটিত হৈছে আৰু কি ঘটনা আসলে উপস্থিত হৈছে আৰু ইতিমধ্যে আমি পুনৰ এবাৰ কব বিচাৰিম যে এই ট্ৰাকখনৰ পৰা যেটো সামগ্ৰী আনলোড কৰা হৈছিল সামগ্ৰী নমাই থকা হৈছিল আৰু সেই সময়ছোৱাতে সামগ্ৰী পৰি এই শ্ৰমিক গৰাকীৰ মৃত্যু হয় এটা অঘটন সংঘটিত হৈছে সাংসাৰি এমছত এগৰাকী শ্ৰমিকৰ মৃত্যু হৈছে তেওঁৰ নাম হৈছে কামেশ্বৰ প্ৰসাদ সিং মৃত কামেশ্বৰ শ্ৰমিক জুগনিয়াৰ আছিল আৰু সামগ্ৰী আনলোড কৰি থকাৰ সময়তে অঘটনটো সংঘটিত হয় ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে সীমান্ত দাস আছে ফোন যোগে সংযুক্ত হয় তেওঁ আমাক অধিক জনাব ঘটনা সন্দৰ্ভত সীমান্ত হয় পাপৰি আজি যিটো ঘটনা সংঘটিত হৈছে এইমছৰ যন্ত্ৰপাতি কঢ়িয়াই অনা ট্ৰাক এখনৰ পৰা সামগ্ৰীখিনি নমাই থাকোঁতে এই ঘটনাটো সংঘটিত হয় আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে লগে লগে যিগৰাকী শ্ৰমিকে শ্ৰমিকৰ গাত পৰি গৈছিল যন্ত্ৰৰ কাৰ্টনটো সেই শ্ৰমিকজন থিতাতে নিহত হয় আৰু ঘটনাটো এইখিনি জেগাতে ঘটনাটো সংঘটিত হৈছিল য'ত ট্ৰমা চেণ্টাৰ বুলি কয় মানে ইমাৰ্জেঞ্চি যিটো চেণ্টাৰ সেই ইমাৰ্জেঞ্চি চেণ্টাৰৰ ইমাৰ্জেঞ্চি ট্ৰমা চেণ্টাৰৰ সন্মুখতে এই ঘটনাটো সংঘটিত হৈছিল আৰু যিগৰাকী শ্ৰমিক আছিল তেওঁ বিহাৰৰ কামেশ্বৰ প্ৰসাদ সিং আৰু তেওঁ অস্থায়ীভাৱে গুৱাহাটীৰ জ্যোতিকুচিত বাসিন্দা আছিল কিন্তু কথাটো হ'ল কি এটা ট্ৰমা চেণ্টাৰৰ সামগ্ৰী নমাই থকা সময়ত ট্ৰমা চেণ্টাৰৰ সন্মুখতে এনেদৰে যি শ্ৰমিকগৰাকীৰ মৃত্যু হ'ল এয়া হ'ল এক লক্ষণীয় কথা কিয়নো এইমছ এতিয়ালৈকে সম্পূৰ্ণভাৱে মুকলি হোৱাই নাই আৰু সম্পূৰ্ণভাৱে মুকলি হোৱাৰ আগতে শ্ৰমিকৰ মৃত্যু হৈছে আৰু ট্ৰাকৰ পৰা সামগ্ৰী নমাই থকাৰ সময়ছোৱাতে সামগ্ৰী পৰি যন্ত্ৰপাতি পৰি এই শ্ৰমিকগৰাকীৰ মৃত্যু হৈছে